hope you guys like Kawagahori, and I hope to see you again. Thank you very Have much. Have a nice trip. Thank you, ma'am. Thank you very much. You're welcome. Bye. Bye. Namaskar, my Bunkim, and welcome back to my channel. First of all, thank you very much for all your love and support. মই আজি আহিছোঁ ষ্টকহোম। ষ্টকহোম স্বিডেনৰ কেপিটেল হয়। মই অলপ আগতে আহি পাইছোঁ। আহি পেলাই অলপমান নেপ ল'লোঁ এক ডেৰ ঘণ্টামানৰ। ছ' আজি দিনটো অলপমান ওলাই যাম, আপোনালোকক দেখাম যিমানখিনি পাৰোঁ। ফল এতিয়া মই বহুত দিন জিম যোৱা নাই, ইয়াতে আহি পেলাই অকণমান ৱৰ্কআউট কৰোঁ। ৱৰ্কআউট কৰাৰ পাছত ব্ৰেকফাষ্ট কৰি কিবা এটা খাই আমি ওলাই যাম। ব্ৰেকফাষ্ট কৰিব আহিছিলোঁ, আনফৰ্চুনেটলি ব্ৰেকফাষ্ট শেষ হ'ল। এতিয়া ক'ৰবাত খাবলৈ বিচাৰি আছোঁ, কিবা ৰেষ্টুৰেণ্ট যদি দোকান চোকান খোলা আছে। আমাৰ হোটেলখন য'ত মই আছোঁ এতিয়া, এইটো এয়াৰপৰ্টৰ ওচৰত, আৰু ইয়াৰ পৰা এয়াৰক্ৰাফ্টবিলাক দেখাব পাৰি। এইবিলাক যে দেখিছে এয়াৰক্ৰাফ্ট, এইটো স্বিডেনৰ নেশ্যনেল কেৰিয়াৰ হয়। তো এখন ছুপাৰ মাৰ্কেট পাইছোঁ ইয়াতে, কিমান এটা খোৱাৰ বস্তু নাই, বাট লেটছ চি কি কি পায়। ব্লুবেৰী ডিলাইট প্ৰটিন, এইটো এটা লওঁ। এটা কল, আপুনি গেট ওৱান দিছ ওৱান অফ দিছ উইথ দ্য পৰ্ক, বাট ডু আই গেট ইট উইথ দ্য ব্ৰেড এজ ৱেল? অ'কে, আই উড লাইক টু হেভ দেট। থেংক ইউ ভেৰি মাছ। কল, প্ৰটিন শ্বেক, হট ডগ, বাট পৰ্ক সসেজ। আৰু আজি আমাৰ লগত আছে টোটেল 7 কান্ট্ৰিজ, UK, ব্ৰাজিল, মিছ টুনিজিয়া, মিছ ৰোমেনিয়া, মিছ ইউগাণ্ডা, এণ্ড ফাইনেলি মিছ শ্ৰীলংকা, এণ্ড অফ কৰ্চ মিষ্টাৰ ইণ্ডিয়া। চ' এতিয়া আমি গৈ আছোঁ বাছৰ টিকেট ল'ব। ইয়াতে বাছৰ টিকেট অলপমান চিপ হয় এজ কম্পেয়াৰ টু ট্ৰেইনৰ টিকেট, বা ট্ৰেইনৰ টিকেট যদি ইয়াৰ পৰা চিটি যাওঁ, চিটিৰ পৰা ইয়ালৈ আহোঁ, it's cost around 50 euros. Which language you want? Assamese. That's not bad. English. English? Select? Select. Round trip. Round trip. Which do you feel? Child. Child? No, there is no child. Yes, so. Why? Yes, bye. Bye. Now it's the money. Please wait. So, NAK, you have to do ticket lor jhamela. Oh, yes. Good to go. এইখন টিকেট ইয়াৰ পৰা চিটি যোৱাৰ, চিটিৰ পৰা ইয়ালৈ অহা। চ' এতিয়া মই ৰৈ আছোঁ বাছলৈ, আৰু ইয়াতে টেম্পাৰেচাৰ ইমান ধুনীয়া, 19°C, আৰু অলপমান ৰ'দ পৰি আছে, আৰু প্লাছ ইয়াতে ছামাৰ টাইমত দিন দীঘল হয় আৰু ৰাতি ছুটি হয়। স্পেচিয়েলি জুন জুলাইত ছানছেট হয় ৰাতি 12টামানত, আৰু ৰাতিপুৱা ছানৰাইজ হৈ যায় ৰাতিপুৱা 4টামানত। চ' অকল 4 ঘণ্টাৰ কাৰণেহে ইয়াতে ৰাতি হয়। বাছ আহিলে, এতিয়া বাছত উঠোঁ। চ' এনেকৈ স্কেন কৰিব লাগিব প্ৰথমে। চ' বাছ ষ্টাৰ্ট হ'ল, ইয়াৰ পৰা চিটি পাবলৈ অলমষ্ট 45 মিনিটছমান লাগে, এণ্ড দ্য বেষ্ট পাৰ্ট ইজ বাছত ৱাইফাই আছে। চ' গাইজ, আই উইল গিভ ইউ আ টাস্ক, ইউ হেভ টু চে ইয়ৰ নেম ইন মাই লেংগুৱেজ, অ'কে? ফাৰ্ষ্ট দ্য গাৰ্ল ফ্ৰম শ্ৰীলংকা, শ্বি উইল ট্ৰাই। মোৰ নাম সিন্ধু। মোৰ নাম ৰিন। মোৰ নাম ডৰিন। Great. More nam wana. Brazil. More nam Rafael. From UK. More nam Duncan. What is So just ahi palu city, aru city namar loge lage ipine ase ekhon ase river, aru hei pine old town. Eta place ahi paisu, exactly na janu ki hoy. Ei pine jodi sai dekhat bahut dhuniya,
মনুমেন্ট এটা আছে এতিয়া মই দেখো ন বাহিৰৰ জাগাত ক'ৰবাত গ'লে ইণ্ডিয়ান ফ্লেগ দিছিলে চ' এতিয়া বহুত ভোক লাগিছে এখন ৰেষ্টুৰেণ্ট আহি পাইছোঁ আৰু ৰেষ্টুৰেণ্টৰ নাম চাব দ্য হেৰি পিগ অবভিয়াছলি অসমীয়া হৈ পেলাই যদি গাহৰি নাখায় কিয় অসমীয়া I like pork belly fat, you know, the fat. Yeah, we do have pork belly. You can find this local pork belly. Ooh. Okay, so food ahile. We do garlic bread. The best part is this. What is that? Gahori. So, ito me bisari asilu. Gahori. Wow. Amazing. But I just missed the rice. Oh my god. The fat. Of course. Mmm. A few moments later. Gahori was delicious. I hope you guys like our gahori and I hope to see you again. Thank you very much. Have a nice trip. Thank you, ma'am. Thank you very much. You're welcome. চ' মই এখন ছভিনিয়াৰ শ্বপত আহিছোঁ কিবা এটা গিফ্ট ল'বলৈ এইবিলাক ছভিনিয়াৰ তাতে আছে ফ্ৰিজ মেগনেটছ চ' ইয়াতে কী চেইনছবিলাক আছে আৰু দিছ লুক্স নাইচ চ' আমি চাই পাইছোঁ এতিয়া ৰয়েল পেলেচ বুলি কয় ইয়াতে ৰয়েল ফেমিলিজবিলাক আছিলে আগতে আৰু এইটো যোনটো দেখিছে এইটো মই ইমান ভালকৈ নাজানো কাৰণ ইংলিছত লিখা নাই ইয়াতে ছুইডিছ লেংগুৱেজত লিখা আছে বাট এইটো আই এম প্ৰিটি শ্ব'ৰ ডেট ইউ ন' আগৰ ৰজা মহাৰাজা কোনোবা আছিল ইয়াতে আৰু ইয়াতে আহিছিলোঁ মিউজিয়াম চাবলৈ বাট আনফৰ্চুনেটলি মিউজিয়াম ক্ল'জ আৰু ইমান ধুনীয়া জাগা ইমান ক্লিন চব চাফা হাউ ডু ইউ ফিল মে ইউ ক'ল্ড এতিয়া ৰাতি ইয়াতে 9:30 বাজিছে বাট ষ্টিল ইটছ ব্ৰাইট ছানছেট হোৱাই নাই আজিৰ ভ্লগটো ইমানতে ৰাখোঁ যদি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব টিল দেন টেক কেয়াৰ